দিশাহীন গুৱাহাটীৰ ট্ৰাফিক ৰাজপথত হাহাকাৰ অৱস্থা ৰাজপথত ভয়ংকৰ ট্ৰাফিক জাম ক্ৰমাৎ দিশাহীন হৈ পৰিছে গুৱাহাটী মহানগৰীৰ ৰাজপথ আৰু গুৱাহাটী মহানগৰীৰ ৰাজপথৰ যানজট আঁতৰাবলৈ ব্যৰ্থ হৈ পৰিছে যান বাহন আৰক্ষী শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ ৰাজপথত সৃষ্টি হৈছে ভয়ংকৰ ট্ৰেফিক জাম নো পাৰ্কিংত শাৰী শাৰী গাড়ী কিন্তু যান বাহন আৰক্ষীৰ যেন কোনো ভ্ৰুক্ষেপ নাই গুৱাহাটী মহানগৰীত নাই ভাল পাৰ্কিঙৰ ব্যৱস্থা আক্ষেপ জনসাধাৰণৰ ৰাজপথৰ যানজটত হাহাকাৰ আৰোহীৰ কিন্তু তাৰ পিছতো যানজট নিয়ন্ত্ৰণত ব্যৰ্থ যান বাহন আৰক্ষী কিবা নটালৈকে বন্ধ ৰাখিছে নটাৰ পৰা দহটালৈ এতিয়া তোৰ টাইম টেবিল নাই এঘাৰটা বাৰটা আজি আবেলি তো সিহঁতে পাঁচটা বজাত লগাইছিল এতিয়া আপুনি চাওক সিহঁতে পাঁচটা বজাত মানে নাই এতিয়া দুটা তিনিটা বজাত লগাই দিয়ে আৰু ৰাতি ছিগনেল বন্ধ থকাৰ কাৰণে ইয়াতে বহুত এক্সিডেণ্ট হৈছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি আবদ্ধ হৈ পৰিছে যান বাহন টান ল'ব নোৱাৰে এতিয়া তাৰমানে গাড়ীটো টান লৈ প্ৰপাৰ গাড়ীটো একদম জেগা নাই আৰু তাহাঁতৰ ডিপাৰ্টমেণ্টৰ গাড়ী আহিলে তো সেইটো খুলি দিবই সেইটো অহা যাওক কিন্তু যদি পাব্লিকৰ গাড়ী যায় তেতিয়াতো আৰু নিদিয়ে যাব এয়া শুকুৰবাৰৰ মহানগৰীৰ ৰাজপথৰ দৃশ্য এনেদৰেই ঘণ্টাৰ পিছত ঘণ্টা ধৰি ৰাজপথত আবদ্ধ হৈ পৰিল যান বাহন চৌদিশে ভয়ংকৰ যানজট কিন্তু এই যানজট নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হোৱা নাই মহানগৰৰ যান বাহন আৰক্ষী তেন্তে যানজট নিয়ন্ত্ৰণ কৰিব কোনে ক্ষুব্ধ সাধাৰণ লোক সময়ে সময়ে যানজটত আবদ্ধ হৈ পৰিছে এম্বুলেন্স অগ্নি নিৰ্বাপনৰ গাড়ী পৰ্যন্ত এক প্ৰকাৰ যেন দিশাহীন হৈ পৰিছে গুৱাহাটী মহানগৰীৰ যান বাহন আৰক্ষী ট্ৰেফিক অকল ডি চি পি ট্ৰেফিক নাই বাকী গোটেই ডি চি পি যেতিয়া মিলিব তেতিয়া এইটো ট্ৰেফিকটো ভাল হ'ব তে ট্ৰেফিক আমাৰ একটা বস্তু আছিলে আজিও মই সন্ধিয়া গৈ গোটেই পইণ্টটো চাম কি ক'ত ক'ত কি যেতিয়া চবৰ বেছি ভিৰ থাকে তেতিয়া ভিজিট কৰিম আৰু চাম কি কেনেকুৱা সেইটো কম কৰা যায় কোন দিশে গাড়ী যাব কোন দিশে মানুহ পাৰ হ'ব জেব্রা ক্রসিং রাজপথ একাকার গুৱাহাটী মহানগরীর এই ভয়ঙ্কর যানজট রোধিবলৈ কি ব্যবস্থা গ্রহণ করেছে যান বাহন আরক্ষীয়ে গণেশগুড়ির পৰা উলুবাড়িলৈ ইউটার্ন মাথো এটা এই যানজট অতিক্রম করে ইউটার্নেরে কেনেকৈ মানুহ ঘুরি আহিব গন্তব্যস্থানলৈ তাক লৈ অসন্তুষ্ট সাধারণ লোক আমাৰ একদম পুরো গণেশগুড়ি জনতা ভবন হয়ে ঘুরি আহিব লাগিব বা ব্রিজৰ তলতে ঘুরি আহিব লাগিব অসুবিধাটো সবরে হৈ আছে এবিসিৰ পৰা গণেশগুড়ি ইয়াতে কোনো ৰাস্তা আৰু নাই বাইপাছ ওলোৱাৰ তেলৰ খৰচটো আছে প্লাছ ট্ৰেফিক জাম আৰু বেছি হয় আৰু গুৱাহাটী মহানগৰীৰ এই ভয়ংকৰ যানজট নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষী আয়ুক্তৰ নিৰ্দেশ ব্যুৰো ৰিপৰ্ট ডিৱাই 365